বন্ধু হেৰুৱাব লাগে আছে মোৰ চকু থকা লোক যদি থানাত সোমাইছে সেই মদাহী ছাত্ৰ যদি থানাত সোমাইছে তেতিয়াহ'লে কিন্তু আপুনি বচাব নাযাব সহায় কৰিব নাযাব মানুহক এনেকুৱা মানুহক নিজৰ জীৱন দি সহায় কৰিব নাযাব যদি আপোনাৰ চকু নাইকিয়া মানুহ খালত সোমোৱা আপুনি দেখিছে তেতিয়াহ'লে চকু নথকা ব্যক্তিজনক আপুনি বচাব যাওক খালৰ পৰা উদ্ধাৰ কৰি আনক কিন্তু এই চকু থকা মানুহসকল য'ত যদি খালত সোমাইছে তেতিয়াহ'লে আপুনি বচাব নাযাব কেতিয়াও হয়তো আপোনাৰ সেই লোকসকলক বচাবলৈ গ'লে আপোনাৰ জীৱন যাব পাৰে আৰু যদি আপুনি চকু নথকা লোকসকলক বচাবলৈ যায় তেতিয়াহ'লে কিন্তু আপোনাক ভগৱানে সহায় কৰিব ভগৱানে আপোনাক চাব কিন্তু আপুনি চকু থকা এই মানৱ জাতিক বচাবলৈ গৈ আপোনাৰ জীৱনটো অথলৈ নিনিয়াব কিয় ক'লো কিয় কৈ আছো এই কথাখিনি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে সকলোখিনি ভালদৰে বুজাই আছো চাই থাকক অভিজিৎ আৰু নীলোৎপলৰ দোষীয়ে শাস্তি পালেনে নন্দিতা শইকীয়া দোষী এতিয়া ক'ত আছে পোটাকাল আছিকাত নে ক'ত আছে কোনোবাই কিবা গম পায়নে নাই নাপায় কিন্তু হয় আপোনালোকে ঠিকেই বুজি পাইছে আজি এক একো এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হৈছে যোৰহাট জিলাত আপোনালোকে সকলোৱে গম পাইছে সেই ঘটনাটো কিয় হ'ল কি কাৰণে হ'ল সকলোখিনি আজি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি ক'ম আৰু আমাৰ হাতত ভিডিঅ' ক্লিপ আছে আপোনালোকক ভিডিঅ' ক্লিপখিনি দিম আৰু ইয়াৰ সম্পৰ্কত আৰু কেইটামান কথা ক'ব লগা আছে সেই কথাখিনি আপোনালোকৰ মাজত এই ভিডিঅ'ৰ জৰিয়তে ক'ম আপোনালোকে ভিডিঅ'টো চাই দিয়ক শেষলৈকে আপোনালোকে যদি ভিডিঅ'টো ভাল পায় বা আপোনালোকে মানে ক'বলগীয়া কথাখিনি কোৱা বুলি আপোনালোকে অনুভৱ কৰে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে আপোনালোকে সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পাৰে যাতে সকলোৱে এই ভিডিঅ'টো পাইগৈ সেইবাবে আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব মানৱ জাতিক লাজত পেলাই একোৰে এক পুনৰাবৃত্তি হ'ল যোৰহাটত আপোনালোকে গম পাইছিল অভিজিৎ আৰু নীলোৎপলৰ সেই দুৰ্ভাগ্য ঘটনাটোৰ কথা সেই ঘটনাটোৰ সম্পৰ্কত তেতিয়া ঘটনাটো ঘটিছিল সকলো মানুহে কৈছিল বা ছ'চিয়েল মিডিয়াৰ জৰিয়তে পোষ্ট কৰিছিল যে পুনৰ এনেকুৱা ঘটনা নহওক দোষীয়ে কঠোৰতকৈ কঠোৰ শাস্তি লাভ কৰক কিন্তু কি হ'ল সেই দোষীয়ে কি শাস্তি পালে নেপালে কোনো কিন্তু এতিয়ালৈকে একো গম পোৱা নাই অৰ্থাৎ এতিয়ালৈকে দোষীয়ে শাস্তি লাভ কৰাই নাই তাৰ পাছতে আপোনালোকে শুনা পাইছিল নন্দিতা শইকীয়াৰ কথা নন্দিতা শইকীয়াক ধেমাজিত এজন যুৱকে তেওঁক গপিয়াই হত্যা কৰাইছিল হত্যা কৰিছিল চ' সেই ঘটনাটোৰ পাছত সেই দোষীয়ে কি শাস্তি পালে এতিয়া এতিয়া ক'ত আছে সেই দোষী কোনো একো নাজানে কিন্তু সেই সময়ত যে সকলোৱে ছ'চিয়েল মিডিয়াৰ জৰিয়তে কিন্তু বহুত কিবা কিবি কৈছিল বা ৰাজপথলৈ সকলো ওলাই গৈছিল কিন্তু এতিয়া সেইসকল কোনো সেইটোৰ ওপৰত কোনো ধৰণৰ এতিয়া গুৰুত্ব নাই এইটো গুৰুত্ব এৰাই গ'ল তাৰ মাজত এতিয়া সংঘটিত হৈছে যোৰহাট জিলাত যোৱাকালি এটা ঘটনা সংঘটিত হৈ গ'ল যিটো ঘটনা এতিয়া ৰাজ্যজুৰি কঁপাই আছে আৰু ছ'চিয়েল মিডিয়াৰ জৰিয়তে ফেচবুক হোৱাটছআপ বা য'তে নহওক সকলোতে এতিয়া নিউজসমূহতো সকলোতে এইটো কেৱল এইটো নিউজে বজাই আছে কিন্তু কিমান দিনলৈ এই নিউজটো থাকিব সকলোৰে এটা সময়ত আকৌ গৈ আমনি লাগিব সকলো নিমাত হৈ পৰিব প্ৰশাসনো দুৰ্বল হৈ পৰিব লাহেকে সিমানতে সমাপ্ত হ'ব আকৌ পুনৰ এদিন গৈ পেলাই এনেকুৱা ধৰণৰ এটা ঘটনা ঘটিব সেইদিনাখনো লিখিছিল অভিজিৎ আৰু নীলোৎপলৰ ঘটনাটো লিখিছিলে এনেকুৱা ধৰণৰ ঘটনা পুনৰ আৰু অসমত নহওক তাৰে কামনা কৰিছো সকলোৱে প্ৰশাসনেও কৈছিল তাৰ যাতে তেনেকুৱা ধৰণৰ ঘটনা আৰু পুনৰ নহয় তাৰ ব্যৱস্থা কৰিম ঠিক একেদৰে আজিও সকলোৱে চিঞৰি আছে আকৌ পুনৰ এনেকুৱা ধৰণৰ ঘটনা নহওক এনেকুৱা ধৰণৰ ঘটনা যাতে নহয় তাৰ বাবে ব্যৱস্থা হাতত লওক বা ব্যৱস্থা গ্ৰহণ কৰিম কিন্তু কি হয় অলপ দিন যোৱাৰ পাছতে মানুহখিনিয়ে সকলোৱে পাহৰি যায় পুলিচো সৈতে দুৰ্বল হৈ পৰে তাৰপিছত আকৌ পুনৰ এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হ'বলৈ পায় আজি যোৰহাট জিলাত সংঘটিত হোৱা ঘটনাটোৰ কথা আপোনালোকক ক'ব বিচাৰিছো কেনেদৰে কি হৈছিল সেই যোৰহাট জিলাত আপোনালোকে গমেই পাইছে অনিমেষ ভূঞা নামৰ যিজন ছাত্ৰ সন্থাৰ সদস্য আছিল বা গোলাঘাট জিলাৰ অন্তৰ্গত ব্ৰহ্মপুত্ৰ জিলা ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক অনিমেষ ভূঞা ইতিমধ্যে মৃত্যুমুখত পৰিবলৈ বাধ্য হৈছে কি কেনেদৰে এই ঘটনাটো সংঘটিত হৈছিল অনিমেষ ভূঞাৰ লগত দুজন বন্ধু আহিছিল তেওঁলোক তিনিজন মিলি পেলাই যোৰহাটলৈ আহিছিল তেওঁ দোকানৰ বাবে কিছুমান গ্লাছ কিনিবৰ বাবে আহিছিল আৰু সেই সময়ত গ্লাছ কিনি থকা অৱস্থাতেই এখন স্কুটি লৈ পেলাই এজন মানুহ আহিছিল আৰু তেখেত স্কুটিখনৰ পৰা পৰি গৈছিল পৰি যোৱাৰ ফলত গ্লাছ কিনি থকা অৱস্থাৰ পৰা অনিমেষ ঢাপলি মেলি পেলাই সেই ব্যক্তিগৰাকীক উদ্ধাৰ কৰিছিল তেওঁক উঠাই দিছিলগৈ কিন্তু সেই স্কুটি চলাই অহা ব্যক্তিজনে কিন্তু তেওঁক বেয়া ব্যৱহাৰ কৰিছে বুলি হুলস্থুল কৰিছিল আৰু কাষত থকা কিছুমান যুৱক তাত গোট খাইছিল আৰু গোট খাই পেলাই তেওঁৰ ওপৰত এই বৰ্ব অত্যাচাৰ কৰিছিল যিজনক তেখেতে বচাবলৈ গৈছিল সেইজনেই তেখেতক ফচাই দিছিল আৰু
যে যিজন স্কুটি লৈ পেলাই আহিছিল পৰি গৈছিল সেইজন নিচাজাতীয় কিবা দ্ৰব্য তেখেতে গ্ৰহণ কৰি আছিল তেখেতে নিচা খাই আছিল বুলি ইতিমধ্যে প্ৰচাৰ হৈছে আৰু তেখেতেই অনিমেক ভূঞাক ফচাই দি যুৱকসকলক তেওঁক মাৰিবৰ বাবে উদগনি দিছিল আৰু তাৰ ফলতে তেখেতক তাত তেখেতে যেতিয়া হুলস্থুল কৰিছিল ন তাত বহুত মানুহ গোট খাই গৈছিল 50ৰো অধিক মানুহ গোট খাই গৈছিল আৰু সেই গোটেই মানুহখিনিয়ে সেই অনিমেক ভূঞাক মাৰিবলৈ আৰম্ভ কৰিছিল তাৰ মাজত কেইজনমান বেছি আছিল আৰু কেইজনমানৰ ফুটেজ ইতিমধ্যে পোহৰলৈ আহি গৈছে সেই ভিডিঅ' ক্লিপটো আমাৰ হাতত আছে আপোনালোকক অলপ ভিডিঅ' ক্লিপটো দেখাই দিছোঁ তেখেতক মাৰি মাৰি তেখেতক বহুত দূৰলৈ লৈ যোৱা হৈছিল কিন্তু সেই সময়ত কোনো ধৰণৰ পুলিচ প্ৰশাসন তাত দেখা পোৱা যোৱা নাছিল আমাৰ হাতত সেই ভিডিঅ' ক্লিপটো আছিল কিন্তু আপোনালোকক দেখাব ন ইউটিউবৰ কিছুমান ৰুল আছে সেই ৰুলবোৰৰ বাবে ভিডিঅ'সমূহ দেখাব ন আপোনালোকক ফটোখনকে দেখাই আছোঁ অলপ চাওক ভিডিঅ' ক্লিপটো দেখাব নোৱাৰিলোঁ হ'লেও আপোনালোকক ফটোকপি দেখালোঁ ফটোকপি দেখি আপোনালোকে ধৰিব পাৰিছে নিশ্চয় কিমান মানুহে তাত আপোনালোকে বেৰি ধৰিছিল গোটেইখনে বেৰি ধৰিছিল এজন যুৱকক গোটেইকেইজনকে মাৰিছিল তেওঁৰ লগত অহা তিনিওজনকে কিন্তু মাৰিছিল কিন্তু দুজন বাচি গৈছিল দুজনে অলপ ইনজিয়ৰ্ড হ'ল কিন্তু তেওঁলোক পাছত পুলিচ প্ৰশাসনৰ ওচৰলৈ লৈ যোৱাৰ ফলত তেখেতলোক বাচিবলৈ সক্ষম হ'ল কিন্তু অনিমেক ভূঞাক সম্পূৰ্ণৰূপে মাৰি পেলোৱা হ'ল মাৰি দিলে নৰপিশাচখিনিয়ে তেওঁক মাৰি দিলে আৰু আপোনালোকে দেখা পালে ভিডিঅ'টো তেখেতক মাৰি মাৰি গতিয়াই গতিয়াই লৈ যোৱা হৈছে তেখেতক বুকদৈ দলঙৰ ওচৰৰ পৰা তেখেতক গতিয়াই গতিয়াই মাৰি মাৰি নিৰ্মল চাৰিআলি পোৱাইছিলে কিন্তু তাৰ মাজত কিন্তু কোনো এজন ব্যক্তিয়ে তেখেতক বচাবলৈ যোৱা আমি দেখা পোৱা নগ'ল ভিডিঅ'হে কৰি থাকিলে কিন্তু তেখেতক বচাবলৈ কোনো আগবাঢ়ি নাহিল তাত থকা মানুহখিনি ইমান মানৱতাহীন নাই ইমান মানুহৰ বাবে অকণো বেয়া নালাগে নেকি সকলোৱে কিন্তু এই প্ৰশ্নটো ইতিমধ্যে কৰিছে আৰু কৰিবই কিয়নো তাৰ ৰৈ থকা মানুহখিনিয়ে তেখেতক কোনো এজন ব্যক্তিয়ে বচাবলৈ নগ'লে কিন্তু ভিডিঅ' কৰাতহে ব্যস্ত সকলো থাকিল কিন্তু যেতিয়া তাৰ পৰা মাৰি মাৰি গুটিয়াই গুটিয়াই লৈ আহিছিল নিৰ্মল চাৰি পোৱাইছিল কিন্তু তাৰ মাজতো কিন্তু প্ৰশাসন কি কৰিছিল প্ৰশাসনৰ দুৰ্বলতাৰ বাবে এই ঘটনা সংঘটিত হ'বলৈ পালে বুলি সকলোৱে কিন্তু এই মুহূৰ্তত কৈছে হয়ো যিটো সময়ত নিৰ্মল চাৰিআলিত গাড়ী বাইকসমূহ ধৰিবৰ বাবে হেমলেট ধৰিব হেমলেট পিন্ধি আহিছে নে তাৰ ওপৰত ফাইন কাটিবৰ বাবে পুলিচৰ দল বান্ধি থাকে যে গোটেই পুলিচ প্ৰশাসন তাত ৰৈ থাকে সেই সময়ত কিন্তু আজি দেখা পোৱা নগ'ল তাত এজনো পুলিচ নাছিল বা ইমান সময় তেখেতক গতিয়াই গতিয়াই তাৰ পৰা নিৰ্মল চাৰিআলি পোৱালেহি কিন্তু এজনো প্ৰশাসনৰ লোক উপস্থিত হৈ তেখেতক বচাব নোৱাৰিলে যিটো সময়ত যিটো জেগাত ঘটনাটো সংঘটিত হৈছে তাৰ পৰা 20-30 মিটাৰ মানে আঁতৰতে পুলিচৰ পইণ্ট আছে কিন্তু সেই ইমান কম সময় ইমান কম জেগাৰ ভিতৰতো কিন্তু এজনো প্ৰশাসন গৈ প্ৰশাসনৰ লোক গৈ নেপালেগে মৃত্যু হোৱাৰ পিছত প্ৰশাসনৰ লোক আহিছে তাৰপিছত সকলোকে থানালৈ লৈ গৈছে বা চাৰিজনক ইতিমধ্যে আটক কৰিছে কিন্তু 50ৰো অধিক লোকে তেখেতক আক্ৰমণ কৰিছিল বাকীসকলক কি হ'ব বা তেওঁলোকক এতিয়ালৈকে কিন্তু ধৰিব পৰা যোৱা নাই আপোনালোকে গম পাইছে মোৰ আপোনালোকক বিশেষ সকলোখিনি এই ভিডিঅ'টোত আমি ক'বলৈ চেষ্টা কৰিছোঁ আমাৰ ভিডিঅ' ক্লিপ কেইবাটাও আছে আপোনালোকক দেখাম তাত যিজন ভুক্তভোগীয়ে তিনিজন গৈছিল যিহেতু এজনৰ মৃত্যু মুখত পৰিছে দুজন বাচি গৈছে তাৰে এজনে ভুক্তভোগী এজনে কথাখিনি ভালদৰে বৰ্ণনা কৰি দিছে সেই বৰ্ণনাখন আপোনালোকক দেখাম কিন্তু এটা কথাটো হ'ল ইমানখিনি মানুহৰ মাজতো এজনো মানুহে তেখেতক বচাবলৈ নাহিলে মানৱতা দেখুৱাবলৈ কোনো এজন মানুহ আগবাঢ়ি নাহিলে তেখেতৰ মৃত্যু হৈ গ'লগৈ কিন্তু কোনো এজনে তেখেতক যে নেমাৰিবি ধৰি তেখেতৰ ওচৰত যিকেইজনে মাৰিছে সেইকেইজনক আঁতৰাই দিবলৈ কোনো এজন নাহিলে এতিয়া সকলোৱে ছ'চিয়েল মিডিয়াত বা নিউজতে হওক সকলোতে বজাই থাকিব অলপ প্ৰশাসনেও সকলোকে 2-5জনক ধৰিব ধৰাৰ পিছত কিন্তু অলপ দিন এইটো চলি থাকিব তাৰপিছত সকলো খতম হৈ যাব সকলো শেষ তাই কোন দোষী শাস্তি পালে নাপালে একো কোনো একো গমো নাপায় এইবাৰতে সাম কাটি যাব এনেদৰে হৈ থাকিলে কিন্তু আৰু পুনৰ এনেকুৱা ধৰণৰ ঘটনা যেন নহ'ব তাৰ কিন্তু মানে নাই সেয়েহে আমি চৰকাৰ বা প্ৰশাসনক অনুৰোধ কৰিব বিচাৰিছোঁ যে এনেকুৱা এখন আইন আনক যাতে এনেকুৱা ধৰণৰ ঘটনাবোৰ কৰাৰ লগে লগে যাতে গুলীয়াই সেই মানুহজনক মানে দোষীসকলক গুলীয়াই এনকাউণ্টাৰ কৰি দিব পৰা যায় এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে ড্ৰাগছৰ সম্পৰ্কত ইতিমধ্যে ঘোষণা কৰিছে যে ড্ৰাগছৰ বেহাৰ চলোৱা সকলোকে যদি পলাব চেষ্টা কৰে গুলীয়াই বা এনকাউণ্টাৰ যিয়ে নহওক অপৰাধী পলাব চেষ্টা কৰিলে এনকাউণ্টাৰ কৰি দিব লাগে এতিয়া আমি ক'ব বিচাৰোঁ যে ভুল হ'ব পাৰে কিন্তু হ'লেও আমি ক'ব বিচাৰিছোঁ যে এনেকুৱা ধৰণৰ অপৰাধীসমূহক পলাব চেষ্টা কৰাটো দূৰৈ কথা আপোনালোকে ডাইৰেক্ট এনকাউণ্টাৰ কৰি দিবলৈ লাগে বুলি মই নিজে মানে মোৰ যিটো মনৰ
ভাব মই সেইটো ক'ব বিচাৰিছো কিয়নো আপোনালোকে দেখা পাইছে সকলো ভিডিঅ' সময়ত ফুটেজ দেখা পাইছে ঘুচি হোৱা পেটত ঘুচি হোৱা মুখত ঘুচি হোৱা গতিয়াই নিয়া ফুটেজ একদম ধুনীয়াকে আপোনালোকে দেখাই পাইছে ভিডিঅ' সমূহত মানুহ চিন চিন একদম ওলাই গৈছে স্পষ্টকে আৰু তেওঁলোকক দেখা পাছত তেওঁলোক দুখী হয়নে নহয় এইবোৰ কিবা বিশ্বাস কৰি থকা লাভ আছে বুলি মই নাভাবো মানে মোৰ ব্যক্তিগতভাৱে দেই এইটো কিন্তু আইনে ব্যৱহাৰ বিচাৰ কৰিব আইনৰ ঊৰ্ধতে কোনো নাই সেইবাবে মই ক'ব বিচৰা নাই কিন্তু মোৰ নিজৰ যিটো মনত আহিছে সেইটোখিনিয়ে আপোনালোকৰ আগত ক'ব বিচাৰিছো সেই লোকখিনিক যাতে চিনি পোৱা লাগিলে ভিডিঅ'ত ওলাই গৈছে ইতিমধ্যে ডাইৰেক্ট তেওঁলোক এনকাউণ্টাৰ কৰি দিব লাগে নহ'লে কিন্তু এনেকুৱা ধৰণৰ বৰ বৰ ঘটনা হৈ থাকিব সেইবাবে চৰকাৰলৈ অনুৰোধ প্ৰশাসনক অনুৰোধ যাতে এনেকুৱা এখন আইন আনক যি এনেকুৱা ধৰণৰ ঘটনাসমূহ কৰে যাতে ধৰা পৰাৰ লগে লগে ভিডিঅ' ফুটেজত দেখাৰ লগে লগে যাতে তেওঁলোকক উলিয়াই দিব পৰা যায় এনকাউণ্টাৰ কৰি দিব পৰা যায় বা ফাঁচি বা একদম দৃষ্টান্তমূলক এক কঠোৰতম কঠোৰ শাস্তি দিব পৰা যায় নহ'লে কিন্তু এনেকুৱা ধৰণৰ ঘটনা পুনৰ আকৌ যে আবৃত্তি নহ'ব ইয়াৰ কোনো মানে নাই অনিমেষ ভূঞা ঘৰখনৰ পৰিস্থিতি এতিয়া কেনেকুৱা হ'ব পাৰে আপোনালোক হয়তো আপুনি বা মই অনুভৱ কৰিব নোৱাৰো মাক বা দেউতাকৰ যি তেওঁলোকৰ অৱস্থা এতিয়া সেইটো আপুনি মই অনুভৱ কৰিব নোৱাৰো ঘৰখনত ঘৰখনৰ লোকে কি অৱস্থাত আছে সেই কথা হয়তো আমি আপুনিয়ে মই অনুভৱ কৰিব নোৱাৰিম এই সময়ত তেওঁলোকৰ যি অৱস্থা দেখি মই এতিয়া ফুটেজ দেখিছো তেওঁলোকৰ যি অনিমেষৰ মাকে অনিমেষদাৰ মাকে একদম কান্দি কান্দি কৈছে যে সৰুৰ পৰা ল'ৰাটোক একচাট মাৰি নাপালো তেনেস্থলত এজাক নৰপিখাছে তেখেতক মাৰি মাৰি মুখেই তেজ বমি কৰাই তেখেতক হত্যা কৰালে আপোনালোকে ভাবক এতিয়া কেনেকুৱা অৱস্থা হৈছে ঘৰখনৰ সঁচাকে কি দুখ আছিল সেই তেওঁলোকৰ কি দুখ আছিল অনিমেষ ভূঞাৰ অনিমেষদাৰ কি দুখ আছিল এজন বাইক স্কুটি চলাই যোৱা মানুহ পৰি গৈছিল তেওঁক বচাবলৈ গৈ পেলাই আনক সহায় কৰিবলৈ গৈ নিজৰ জীৱনটো দিব লগা হ'ল আৰু যিজনক সহায় কৰিবলৈ গৈছিল সেইজনেই আকৌ তেওঁক ফচাই দিলে চাওক মানে ক'ব সহায় নকৰিলেও ক'ব কিয় সহায় নকৰিলি আকৌ সহায় কৰিবলৈ গৈও নিজৰ জীৱন দিব লগা হ'ল যোৰহাট নগৰ মোৰ ঘৰ দেৰগাঁও দেৰগাঁও পৰা যোৰহাটত আহি বন্ধু হেৰুৱাবলৈ আছে মোৰ সন্মুখ ইমান বেয়াকৈ মাৰিছে আমি মানে ভাবিব পৰা নাই কি হৈছে মানে আমাক কিয় মাৰিছে আমি একো কৰা নাই জাষ্ট আমি মই মানুহজনক উঠাবলৈ গৈছিলোঁ মানুহজন মদ খাই মদত মাতাল হৈ তেওঁ চিঞৰিলে মোক মাৰিলে আৰু এনেকুৱা ধৰণে একেবাৰে এখন নাটক সংগঠিত হৈ গ'ল আৰু তাৰপিছতে ইমান ইমানখিনি মানুহ আছিলে আমাক যিখিনি মানুহে দেখি আছিলে আনকি সেই দেখি থকা মানুহখিনিয়ে কি কৰিছে বুজি নাপালোঁ মানে ইমান দেখি আমাক যিজন প্ৰথমে তোমালোক গুচি যোৱা ইয়াৰ পৰা তেওঁ মদ খাই আছে কাৰণে এনেকুৱাখন কৰিছে বুলি কৈছিলে সেই মানুহকেইজনে তেতিয়া নাইকিয়া হৈ গ'ল আৰু ইমান বেয়াকৈ মাৰিছে আৰু তাৰ পৰা সেই যিটো যোৰহাট জিলাত ট্ৰাক মালিক সন্থাৰ যিখন যিটো কাৰ্যালয় কাৰ্যালয়টোৰ সন্মুখত আমি আছিলোঁ আৰু সেই সন্মুখৰ পৰা মাৰি মাৰি আনি গড়আলি যিটো চাৰিআলি যিটো নিৰ্মল চাৰিআলি বুলি কয় সেই নিৰ্মল চাৰিআলিটোকে অনিমেষক একেৰাহে মাৰিয়ে আহিছে তাৰ পৰা এইখিনিতে সেইকাৰণে এটা কথা আকৌ পুনৰবাৰ মই আপোনালোকক ক'ব বিচাৰিছোঁ যিসকলৰ চকু থাকি খালত সোমায় তেওঁলোকক বচাব নাযাব মদাহীসকলক আৰু যিসকলৰ চকু নথকাকৈ খালত সোমায় তেওঁলোকক বচাব যাওক আজি আমাৰ ভিডিঅ'টো ইমানেই আছিল আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়ালোঁ আপোনালোকে বিচাৰ কৰিব আপোনালোকৰ মতামতসমূহ এই কমেণ্টৰ জৰিয়তে জনাব ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা ৰাখিছোঁ যাতে চৰকাৰ প্ৰশাসনৰ ওচৰত এই ভিডিঅ'টো গৈ পায়গৈ আপোনালোকৰ সকলোকে অনুৰোধ জনাইছোঁ ভিডিঅ'টো শ্বেয়াৰ কৰক অনিমেষদাৰ আত্মাই চিৰশান্তি লাভ কৰক তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু দোষীয়ে কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদান কৰক প্ৰশাসনে তাৰ বাবে প্ৰশাসনৰ ওচৰত চৰকাৰৰ ওচৰত অনুৰোধ জনাইছোঁ থেংক ইউ